অনুৰাগ কাশ্যপ ডেকাৰ কথা আৰু কণ্ঠৰে জীৱন। হাঁহি আৰু কান্দোন এয়াইতো জীৱন, আহে আৰু যায় কত যে মধুৰ ক্ষণ। কেতিয়াবা দুখ পায় জীৱন কান্দে, সুখ হয় খন্তেকীয়া সকলোৱে জানে। বাট বলোতে ভুল হয় জীৱন বাটত, কত যে দুখ পালো এই জীৱনত। জীৱন যুঁজৰ বাট সুগম নহয়, নানা ঘাট প্ৰতিঘাতেৰে ভৰা। দুখ আৰু সুখ দুয়োটাই আছে, যিদৰে গোলাপক কাঁইতে আৱৰে। প্ৰকৃত সুখী জানো কোনোবা আছে দুদিনীয়া এই সংসাৰত? সুখী হয় সেইজনে যি হাঁহিব পাৰে হাজাৰ দুখৰ মাজত। হিমচেঁচা এতিয়া হৃদয়, জুখি চাব পৰা স্পন্দন বাস্তৱ তথ্য। ইয়েই জীৱনৰ অভিমান এটি দুটি, বুকুৰ সেউজ অমানিশাৰ স্বপ্নগাথা। অনুভৱ এটি দৰে নিষ্ঠুৰ যেন লাগে, শুকুৰা ফুলৰ শুভ্ৰতাও অনামী স্পৰ্শৰ সুধাত ভোগে। আকাশৰ নীলাভ যেতিয়া ডাৱৰত লুকায়, বেদনা বেদনা যেন লাগে। বিষাদ নিঃশব্দে থিতাপি লয় কোমল হৃদয়ত, কবিতা অভিমানী হৈ উঠে। আবদ্ধ নহয় এই ডায়েৰীৰ পৃষ্ঠাত, মাথো ৰিক্ত যেন লাগে।